ইংল্যান্ডৰ বিৰুদ্ধে দ্বিতীয়খন টি টুৱেণ্টি খেলত সূৰ্য কুমাৰ যাদৱে শতক অৰ্জন কৰিবলৈ সক্ষম হয়। যদিও ভাৰতে খেলখনত 17 ৰানত পৰাজিত হয়, তথাপিও সূৰ্য কুমাৰে 55 বলত খেলা 117 ৰানৰ ইনিংছটোৱে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয়। যাদৱে 55 বলৰ ইনিংছটো 14টা 4 আৰু 6টা 6 গোবায়। ভাৰতৰ হৈ টি টুৱেণ্টি আন্তঃৰাষ্ট্ৰীয় খেলত শতক অৰ্জন কৰা 5ম খেলুৱৈ হৈছে সূৰ্য কুমাৰ যাদৱ। ইয়াৰ আগে ভাৰতৰ হৈ টি টুৱেণ্টি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত কে এল ৰাহুল, ৰোহিত শৰ্মা, সুৰেশ ৰাইনা আৰু দীপক হুদাই শতক অৰ্জন কৰিবলৈ সক্ষম হৈছে।